মই যদি কওঁ মাত্ৰ এদিনত ইউটিউব চেনেল মনিটাইজ কৰিলোঁ তেতিয়া চাগে আপোনালোকে ক'ব কিন্তু যদি কওঁ 24 ডেজত কৰিলোঁ তেন্তে এজন নতুন ইউটিউবাৰে কি কমন মিষ্টেকছ কৰে যাৰ বাবে যিমান ভাল কণ্টেণ্ট দিয়ক তেওঁলোকৰ ভিউজ একেবাৰে নাহে আৰু বাই চান্স ভিউজ পালেও ছাবস্ক্ৰাইবাৰ নাবাঢ়ে স্বাগতম জনাইছোঁ অন্য এটা ভিডিঅ'লৈ কেনেকৈ মই মাত্ৰ 24 দিনৰ ভিতৰত মোৰ চেনেল মনিটাইজ কৰিলোঁ এজ এ নিউ ক্ৰিয়েটৰ মই কি মিষ্টেকছ এভইড কৰিলোঁ কি ভিডিঅ' এডিটিং এপ প্লাছ টুল ইউজ কৰিলোঁ কি টপিক চুজ কৰিলোঁ থাম্বনেইলছ কেনেকৈ আৰু কি এপৰ জৰিয়তে বনালোঁ সকলো কথা কম এইটো ভিডিঅ' চাই আছে মিন্স আপুনিও এটা ইউটিউব চেনেল খুলিম বুলি ভাবি আছে বা অলৰেডি খুলিলে কিন্তু ভিউজ নাহে তেন্তে এইটো ভিডিঅ' আপোনাৰ বাবে ভিডিঅ' বহুত ইণ্টাৰেষ্টিং এণ্ড ভেলুৱেবল হ'ব চ' ভিডিঅ' স্কিপ নকৰাকৈ চাব পাৰে চ' আজিৰ ভিডিঅ'টো 5টা মেজৰ পাৰ্টত ডিভাইড কৰিছোঁ আৰু আপোনালোকে যদি মোক সোধে মোৰ ফেভৰেট পাৰ্টটো কোনটো দেন মই অবভিয়াছলি ক'ম মোৰ নাম্বাৰ 5 নাও মুভিং টু সেকেন্ড পইণ্ট কমন মিষ্টেকছ অফ নিউ ক্ৰিয়েটাৰ্ছ নিউ ক্ৰিয়েটৰে কি কমন মিষ্টেকছ কৰে এটা এক্সাম্পলত আপোনালোকক কওঁ মই যদি আপোনালোকক এটা টপিক দিওঁ হাউ টু ক্ৰিয়েট এ ইউটিউব চেনেল তাৰ ওপৰত এটা ইন্ট্ৰ স্ক্ৰিপ্ট লিখিবলৈ তেতিয়া মেক্সিমাম নিউ ক্ৰিয়েটৰ কি লিখিব নমস্কাৰ আজি আমি শিকিম কেনেকৈ ইউটিউব চেনেল খুলিব পাৰি গতিকে ভিডিঅ' কমপ্লিটকৈ চাব আৰু চেনেলত যদি নতুন তেনে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব বাট দিছ ইজ নট ৰাইট এ ৱে টু এট্ৰেক্ট ইউৰ ভিউৱাৰ্ছ চ' ষ্টাৰ্টিং কেনেকৈ কৰিব প্ৰভাইডিং চব গুড থিংছ এণ্ড এডভান্টেজেছ অফ ক্ৰিয়েটিং ইউটিউব চেনেল লাইক আপুনি বিচাৰে নেকি ইউটিউবৰ পৰা টকা উপাৰ্জন কৰিব জাষ্ট লাইক অন্য ইউটিউবাৰবোৰে কৰি আছে তেন্তে আপুনি এটা কাম কৰিব লাগিব ইউটিউবত এটা চেনেল বনাব লাগিব চ' আজিৰ ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক মই গাইড কৰিম আপোনালোকে কেনেকৈ দুটামান ইজি ষ্টেপৰ জৰিয়তে ইউটিউবত ভাল এটা চেনেল ক্ৰিয়েট কৰিব পাৰিব নাও মুভিং টু নেক্সট পইণ্ট হাউ কেন মনিটাইজ ইন 24 ডেজ আপোনালোকে এটা কথা ভাবি আছে চাগে অলৰেডি 4K ছাবস্ক্ৰাইবাৰ আছে তাৰ পাছতো মই কিয় 1K ছাবস্ক্ৰাইবাৰ কথা কৈ আছো এটা ফ্লেশ্ববেক দেখুৱাব লাগিব তেতিয়া আপোনালোকৰ ডাউট ক্লিয়াৰ হ'ব তাৰ বাবে ইউটিউব ষ্টুডিঅ' খুলিব লাগিব ইউটিউব ষ্টুডিঅ' খুলিলো আপোনালোকে দেখা পাইছে মোৰ প্ৰায় 4K সামথিং ছাবস্ক্ৰাইবাৰ আছে ইয়াতে আপোনালোকে দেখা পাইছে আধাৰ কেন্দ্ৰৰ বাবে আবেদন অনলাইন মই এটা ভিডিঅ' বনাইছিলোঁ ভিডিঅ'ৰ বনোৱা ডেট আছিলে 9 মাৰ্চ 2024 চাওক সেইটো ডেট আপোনালোকে মনত ৰাখিব এণ্ড দেন মই ভিডিঅ' বনাইছোঁ 31 জুলাই 2025 তো মই প্ৰায় এবছৰ পাছত ভিডিঅ' দিবলৈ আৰম্ভ কৰিছোঁগৈ কিয় মই এনেকৈ কৰিলোঁ সেইটো কথা আপোনালোকক মই এতিয়া ফাৰ্ষ্ট কওঁ প্ৰায় মোৰ 1 year আগত আধাৰ কেন্দ্ৰ কেনেকৈ খুলিব পাৰি তাৰ ওপৰত এটা ভিডিঅ' বনাইছিলোঁ আৰু এইটো ভিডিঅ' মই আপলোড কৰাৰ লগে লগে 3-4 আৱাৰ্ছৰ ভিতৰতে ভালেখিনি ভিউজ পাইছিলোঁ তাৰ পাছতে কি হ'ল মোৰ চেনেলত অলৰেডি কমিউনিটি গাইডলাইনৰ দুটামান ষ্ট্ৰাইক আহি আছিলে আৰু আপোনালোকেতো গম পায় যিসকলে ইউটিউব কৰি আছে যে উইদিন 3 মান্থ যদি আপোনাৰ চেনেলত 3টা কমিউনিটি গাইডলাইন লাগে তেতিয়া আপোনাৰ চেনেল ডাউন হয় গতিকে মোৰ এইটো ভিডিঅ'ত কমিউনিটি গাইডলাইন লাগিলে বুলি মোক ইউটিউবে ক'লে আৰু মোৰ তাত মেইল আহিলে লগে লগে মোৰ চেনেল ডাউন হৈ গ'ল প্ৰায় 1 year পাছত ইউটিউবে মোক আকৌ চেনেলটো বেক দিলে সেইকেইটা কথা নকওঁ এতিয়া এই গোটেইবোৰ বস্তু দেখুৱাৰ পাছতো আপোনালোকৰ এটা ডাউট লাগি আছে চাগে যে মই 24 ডেজৰ ভিতৰত মনিটাইজ কৰিলোঁ সেইটো কথা কিয় ক'লো তো সেইটো কাৰণে আৰু এটা বস্তু আপোনালোক দেখাব লাগিব তেতিয়া আপোনালোকে কথাটো ভালকৈ বুজি পাব মই এতিয়া মেইল বক্স খুলিছোঁ মেইল বক্সত গৈ আপোনালোকক এটা বস্তু দেখাম তেতিয়া আপোনালোকে কথাটো ভালকৈ বুজি পাব তো চেণ্ডত গ'লোঁ ইউটিউবৰ পৰা মোৰ তাত এটা মেইল আহিছিলে আপোনালোকক মই যোনটো মেইন পাৰ্টটো হাইলাইট কৰি আপোনালোকক মই ক'ব বিচাৰিম ইয়াতে ইউটিউবে কৈছে যে চ' ইউ ৱান্ট টু লেট ইউ ন' ডেট আনলেছ ইউ মিট দ্য YPP মিনছ ইউটিউব পাৰ্টনাৰ প্ৰগ্ৰাম এলিজিবিলিটি চেনেলত আপোনালোকেতো গম পাই চাগে 1 yearত ইউটিউবৰ যোনটো পাৰ্টনাৰ প্ৰগ্ৰাম থাকে 1 yearত আপোনাৰ 4000 আৱাৰ্ছ প্লাছ 1K ছাবস্ক্ৰাইবাৰ হ'বই লাগিব আপোনাৰ মনিটাইজ হোৱাৰ পাছতো সেইটো যদি আপোনালোকৰ কমপ্লিট নহয় তেন্তে আপোনাৰ যোনটো ইউটিউব পাৰ্টনাৰ প্ৰগ্ৰাম সেইটো কেনচেল হোৱা চান্স থাকে তো ইউটিউবে মোক কৈছে যে আপোনাক অনলি 30 ডেজ দিম মানে মোক 30 ডেজ দিব যে এই 30 ডেজৰ ভিতৰত যদি ইউটিউবৰ যোনটো YPP যোনটো ইউটিউব পাৰ্টনাৰ প্ৰগ্ৰাম যোনটো মিট নকৰে বা মই সেইটো টাস্ক কমপ্লিট নকৰোঁ 4000 আৱাৰ্ছ প্লাছ 1K ছাবস্ক্ৰাইবাৰ সেইটো যদি মই গেইন নকৰোঁ উইদিন 30 ডেজ উই উইল ডিজেবল মনিটাইজেশ্যন অন অনলাইন সহাৰি মিনছ আফটাৰ ডেট উই উইল কেনচেল ইউৰ কণ্ট্ৰেক্ট এণ্ড ইউ উইল নিড টু ৰিএপ্লাই ফৰ YPP চ' মই কি কৰিলোঁ আপোনালোকক কওঁ মই প্ৰায় প্ৰতিদিনে 2টাৰ পৰা 3টা ভিডিঅ' দিবলৈ আৰম্ভ কৰিলোঁ ইউটিউবত ট্ৰেণ্ডিং টপিকৰ ওপৰত ৰিচাৰ্চ কৰিবলৈ আৰম্ভ কৰিলোঁ আৰু তাৰ বিষয়ে ভিডিঅ' বনাবলৈ আৰম্ভ কৰিলোঁ স্ক্ৰিপ্ট লিখিবলৈ ChatGPT আৰু এট্ৰেক্টিভ থাম্বনেইল বনাবলৈ কেনভা এপ ইউজ কৰিলোঁ সঁচা ক'বলৈ গ'লে মই ভবা নাছিলোঁ যে মই 30 ডেজৰ ভিতৰত টাস্ক কমপ্লিট কৰিব পাৰিম বুলি কিন্তু মাত্ৰ 24 ডেজত কমপ্লিট কৰিব পাৰিলোঁ চ' মুভিং টু দ্য নেক্সট পইণ্ট টিপছ এণ্ড ট্ৰিক্স টু গ্ৰ' ইয়ৰ চেনেল তো মোৰ সৰু এক্সপিৰিয়েঞ্চৰ পৰা আপোনালোকক মই কৈছোঁ যদি আপোনালোকে ভাবিছে ইউটিউব চেনেল আৰম্ভ কৰিম বুলি তেন্তে ভালকৈ লাগক আৰু 100% এফৰ্ট কৰক বেষ্ট ট্ৰাই কৰক আপুনি চাব লাগিব যে আপোনাৰ ভিউৱাৰ্ছে কি ভিডিঅ' বিচাৰে তাৰ ওপৰতহে আপুনি ক্ৰিয়েটিভিটি দেখাব লাগিব
আপোনাৰ যদি অলৰেডি চেনেল আছে আৰু আপুনি যদি জানিব ইচ্ছা কৰে যে আপোনাৰ ভিউৱাৰ্ছে কি ভিডিঅ' চাব বিচাৰে, তেন্তে আপুনি এটা কাম কৰিব পাৰে। ইউটিউব ষ্টুডিঅ' খোলাৰ পাছত আপোনালোকে কি কৰিব, এনালিটিক্স যোনটো অপশ্যন হৈছে তাত ক্লিক কৰাৰ পাছত আপোনালোকে কি কৰিব, অপশ্যনটো আছে ওপৰতে টপ কৰ্নাৰত। ইয়াতে আপোনালোকে চাব পাৰিব আপোনাৰ ভিউৱাৰ্ছে কি কণ্টেণ্ট চাই ভাল পায়। তো টপ চাৰ্জত আপোনালোকে ইয়াতে ভিউ কৰি চাব পাৰে। আপোনাৰ যিবোৰ ভিউৱাৰ্ছ আছে তেখেতলোকে এইবোৰ কণ্টেণ্ট চাই বেছি ভাল পায়। ইয়াতে আপোনালোকে চাব পাৰিব অংগনবাড়ী অনলাইন ক্লাছ এইবোৰ আপোনাৰ তাত বেলেগ ওলাব। তো মই ইয়াত থকাটো মই কৈছোঁ। তো আপুনি এনেকৈ চাব পাৰিব আৰু এইকেইটা টপিকৰ ওপৰত আপুনি ভিডিঅ' বনাব পাৰে। আৰু ইউটিউব ৰিলেটেড ভিডিঅ' যদি আপোনালোকক প্ৰয়োজন আছে তেন্তে এইটো চেনেল ছাবস্ক্ৰাইব কৰি ৰাখিব পাৰে। মই কাৰণ ইউটিউবৰ ৰিলেটেড ভিডিঅ' বনাবলৈ আৰম্ভ কৰিম। ধন্যবাদ ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে।